আজি যুব প্ৰজন্মৰ হাৰ্টথপ জুবিন গাৰ্গৰ জন্মদিন তেখেত বৰ্তমান লণ্ডনত আছে আমি জুবিন গাৰ্গ তেখেতক আমি অকে শুভেচ্ছা জ্ঞাপন কৰিছো আমাৰ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ তৰফৰ পৰা এই মুহূৰ্তত তেখেতৰ পিতৃ আমাৰ লগত উপস্থিত আছে তেখেতৰ পৰা আমি কথাখিনি জানিম তেখেতে খুব সুন্দৰকৈ লিখে আৰু জুবিনক লৈ তেখেতে কিতাপ লিখিছে যে পিতৃৰ দৃষ্টিত জুবিন গাৰ্গ এনে ধৰণৰ কিতাপ আছে আৰু কিতাপৰ সবিশেষ তেখেতে লিখিছে তেখেত কপিল ঠাকুৰ তেখেতে গৰাকী সুদক্ষ লেখক আৰু আপোনাকো মই জুবিন গাৰ্গৰ যে জন্মদিন আপোনাকেই শুভেচ্ছা জ্ঞাপন কৰিছোঁ তেখেত ইয়াত নাই ধন্যবাদ মই বাৰু তেওঁক এতিয়া ফোনত কথাটো কৈ দিম তেওঁলোকক ফোনত পাই আজিকালি কৈ দিম আৰু ভাল পাব নিশ্চয় সকলোৰে শুভেচ্ছাটো থাকক তেওঁৰ প্ৰতি আমিও জুবিন গাৰ্গক সেই আজি তিনিটা দশক আগত আমি শৈশৱৰ পৰা একেলগে লগ পাইছোঁ ময়ো কাহিলীপাৰাতে জন্ম গতিকে মই দৰ্শক জনাওঁ যে জুবিন গাৰ্গে তুৰাত জন্ম হৈছিলে যোৰহাটত আছিলে বিজনীত আছিলে কৰিমগঞ্জত পঢ়িছিলে দেউতাকৰ মুখৰ পৰাই জানিম অকণমান আমাৰ জুবিন গাৰ্গৰ শৈশৱটো অকণমান জনাওকচোন শৈশৱটো মানে তাৰ শৈশৱটো সিফালে চঞ্চল আছিলে লগৰ বন্ধুবিলাকৰ লগত পটকৈ মিটিং ফ্ৰেণ্ড হৈ যায় তেনেকৈ নিজৰ ইচ্ছামতে চলিছিলে স্কুললৈ প্ৰথম দিনাখন পঠিওৱা হ'ল যোৰহাটৰ কাৰ্মেল স্কুলত জন্ম সেই তুৰাত 1970 চনত তুৰাত তেওঁৰ জন্ম আৰু তাৰপৰা আহি আমি এটা ষ্টেজত যোৰহাট পালোঁহি যোৰহাট পালোঁতে জুবিনক স্কুলত দিবৰ হ'ল কাৰ্মেল হাইস্কুল আছে যোৰহাটত ইংলিছ মিডিয়াম তাত দিয়া হ'ল প্ৰথম দিনাখন তেওঁ স্কুললৈ গ'ল গাড়ীয়ে লৈ যায় আমি ৰাস্তাত উঠাই দিছোঁ তাৰপিছত ঘূৰি আহিলে আহিব অকণ গাড়ীখনত আকৌ তেওঁ থাকি আহিলে তেওঁ গতিকে স্কুল ছুটি দিছে ল'ৰা ছোৱালীবোৰ ওলাইছে গৈ গাড়ীত বহিছে তেওঁ তাত আকৌ চুইং এখন আছিলে স্কুলতে সেই চুইংখনত উঠি চুইং কৰিবলৈ ধৰিলে আৰু ল'ৰা ছোৱালীক লৈ গাড়ী গুচি আহিলে গাড়ীয়ে আপোনাৰ যিখন কিতাপ আপুনি লিখিছিলে যে জুবিন গাৰ্গ জন্মৰ সময়তো ৰেডিঅ' এটা আপুনি কিনি দিছিলে অকণমান জনাওকচোন এইটো তাই তুৰাত তেওঁতে একেবাৰে কেঁচুৱা তেওঁক খেলা ধূলাটো একো দিব নোৱাৰি সৰু আৰু মাকে ভাত পানী আনিব লাগে মাক মই আৰু জুবিন গাৰ্গ সেইকাৰণে মই ভাবিলোঁ এটা কেমেৰা ৰেডিঅ' আনি দিওঁ ফিলিপছ বাহাদুৰ ৰেডিঅ' এটা আনি দিলোঁ সেইটো তাৰ বিশ্বনাথ মূৰৰ ওচৰত বজাই থয় আৰু সেই গান শুনি শুই থাকে এইটো তেওঁৰ মানে হেবিট হ'ল গান নুশুনিলে নুশুৱে এইটো ৰেডিঅ'টো আমাৰ লগত বহু দিনলৈকে আছিলে মই গুৱাহাটী তামোলপুৰত অহালৈকে বোধহয় মোৰ লগত আছিলে কিন্তু তাৰ মোমায়েকক এবাৰ দি দিলোঁ এতিয়া সেইটো সি জুবিনে নুশুনাল ঘৰত ডাঙৰ টিভি টিভি তেতিয়াই আপুনি ভাবিছিলনে যে জুবিন গাৰ্গে এদিন এগৰাকী হেৰি আপোনাৰ সংগীতজ্ঞ হ'ব এনেধৰণে যুৱ প্ৰজন্মৰ সাৰ্থক হ'ব তেনেকুৱা এটা ইংগিত মোৰ মনত আছিলে কাৰণ ল'ৰাটো সৰুতেই গান শুনি শুইছিলে এতিয়া সেই ডাঙৰ হ'লেও গানকে শুনিব বা গান কৰিব তেনেকুৱা এটা আছে মই যিমান বহুত কিতাপ পঢ়িছোঁ দেই অসমৰ এইটো এটা 6,000মান কিতাপ আছে মোৰ পঢ়ি মই বহুত চব বিষয়তে 5টা ভাষাত কিতাপ পঢ়িছোঁ লিখিব পাৰোঁ যাই হওক চবতে পঢ়ি মই দেখিছোঁ ল'ৰাবিলাকে জন্মৰ পিছতে ভৱিষ্যতটোৰ এটা ইংগিত দিয়ে নিজে নজনাকে তাৰ তাহাঁতৰ কৰ্মবোৰত চিঞৰ বাখৰত কান্দোনত এটা ইংগিত থাকে আৰু ঠিক সেইমতেই তেওঁলোক ডাঙৰ হয় পিছত মাক বাপেকে যদি পৰিচালনাটো ভালকৈ কৰে ভালকৈ শিক্ষা দিয়ে সেই বিষয়ৰ শিক্ষা দিব পাৰে ল'ৰা সেই বিষয়তেই উপটো হৈ উঠিব আমি জুবিন গাৰ্গৰ কথা পাতি থাকিলে শেষে নহ'ব তেখেতৰ বিবৰুৱা মহাবিদ্যালয় আছে তামোলপুৰলৈ আছিলে বিজনীত আছিলে জেবি আৰু ৰাজভৱনতো আছিলে ওচৰতে আছিলে কিন্তু মই আপোনাক সুধিছোঁ এতিয়া যুৱ প্ৰজন্মৰ সাৰ্থক অকণমান অসুস্থ হৈছিলে সমগ্ৰ অসমবাসী উত্তৰ পূৰ্বাঞ্চলবাসী দেশবাসী চিন্তিত হৈছিলে এতিয়া লণ্ডনলৈ গুচি গ'ল আপুনি অকণমান চিন্তিত হোৱা নাইনে চিন্তিত হোৱা নাই মই তাত গধূলি ৰাতি ইয়াৰ পৰা গৈছে মই ইয়াৰ পৰা বিদায় দিছোঁ হিয়াৰ বোৱাৰীক নাই মই তেনেকৈ চিন্তা নকৰোঁ আৰু মই ভাবোঁ মানুহৰ এটা ডেষ্টিনি আছে আৰু সি এটা খুব ষ্ট্ৰং ডেষ্টিনি লৈ জন্ম হৈছে আৰু তাৰ কথাবোৰ সেই তেনেকুৱা ষ্ট্ৰং সাধাৰণ মানুহে বহুত কথা বুজিব নোৱাৰে তেওঁ মানে সেইকাৰণেই মই আগতেই কৰিছোঁ বাধা চাধা নিদিওঁ হওক কাৰণ নিজৰ ভালটো নিজেই বুজিব ইমান দূৰ পঢ়া শুনা কৰিলে ইমান দেশ বিদেশ ঘূৰিলে বিশেষ অসমীয়া মানুহৰ বহুত দেশ ভ্ৰমণ কৰা মানুহ কি অসমত অলিম্পিক চাইছেগে ইয়াৰ পৰা অলিম্পিক ফুটবল খেলা মস্কোত এইটো স্পিৰিট মানুহৰ টকা আছে বহুত অসমীয়া মানুহৰ ধনী আছে গাড়ী গুৰা আছে কিন্তু তেওঁলোক নাযায় আপুনি এটা কথা কৈছিলে যে শৈশৱতে শিশু অৱস্থাত আৰু যথেষ্ট উৎপত্তি আছিলে বুলি কৈছে অকমান জানাক উৎপত্তি আছে তেওঁ মানে সেই স্কুলত যেনেকৈ সুইং কৰি থাকিলে বাছ গুচি আহিলে আকৌ মই চাইকেল মাৰি স্কুললৈ গৈ চাইকেলত বহুৱাই ঘৰলৈ ঘূৰি আহিছোঁ কেতিয়াবা স্কুললৈ যায়হি মাষ্টৰে কৈ ক'ত গ'ল আছে ক'ৰবাত তাহাঁতৰ তাকো যায় তেনেকুৱা আৰু সি যে পঢ়িব পৰীক্ষা দিব সেই কথাটোৰ প্ৰতি অকণো চিৰিয়াছ নহয় কিন্তু ফাৰ্ষ্ট ডিভিজনতে মেট্ৰিক পাছ কৰালে তো সেই তাৰ ভিতৰৰ এক্টিভিটিটো ভিতৰৰ যিটো স্পিৰিট অফ মেন এই স্পিৰিটটো কিন্তু ঠিক সময়ত ঠিক কাম কৰি গৈ আছে মাজে মাজে শৰীৰটো অসুস্থ হোৱাৰ কাৰণে হেৰি হয় কিন্তু তাকো 2-3 দিনত ভাল হৈ যায় আকৌ সি এজ ষ্ট্ৰং এজ এনিথিং গৈ পেলাই কামত ধৰে গানত ধৰে গভীৰ নিশালৈ যেতিয়া গান গায় বা নিশাটো যেতিয়া ঘৰলৈ উভতি নাহে আপুনি পিতৃ হিচাপে চিন্তা কৰে নেকি বিশেষ চিন্তা নকৰোঁ কাৰণ যি ঠাইত থাকে তাত 3-4টা ল'ৰা যাৰ লগত জুবিনৰ দোস্তি আছে তেওঁলোকক চিনি পাওঁ আৰু এটা তাৰ মাহীয়েকৰ ল'ৰা এই দাদু বুলি কয় আহি ইয়ালৈ আহি থাকে সি যোৰহাটত এটা ইঞ্জিনিয়াৰিং হেৰিয়াত কাম কৰে সি গানৰ লগত তাৰ সম্বন্ধ নাই সেইটো তাৰ ইয়াৰ লগ হৈছিলে সাঁতোৰাত ৰিচাৰ্চ লেবৰেটৰীত পুখুৰী আছে তাত সাঁতুৰিবলৈ শিকিলেগৈ এইবোৰ ঘৰৰ কোনেও নাজানে তাৰপিছত এদিন দেখিছোঁ আৰু পানী পেণ্ট চেণ্ট পিন্ধি বিয়া আহিছে তেতিয়া গম পাইছোঁ যে সাঁতুৰিছে বোলে তাত দাদুৰ লগত এই ধৰণৰ মানুহটো কি কৰিব পটকৈ আপুনি কোনেও ক'ব নোৱাৰে কাম কৰিব মানে আনপ্ৰেডিক্টেবল সেই মানুহটো বৰ কিন্তু ফাইনেল কথাটো তাত ঠিকেই থাকে সি বাজি থাকে মানে কোনো নানৈ নহয় তাৰ ইফাল সিফাল নহয় সেইটো কাৰণে থাকে হয় আপোনাক ধন্যবাদ জনাইছোঁ আকৌ এবাৰ আপোনাৰ জুবিন গাৰ্গক শুভেচ্ছা জনাইছোঁ আপুনি ফোন কৰিলে কথাটো জনাই দিব নিশ্চয় জনাম